বাংলাদেশী শিলাদিত্য গম্পে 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 বাংলাদেশী শিলাদিত্য হুশিয়ার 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 বাংলাদেশী শিলাদিত্য হুশিয়ার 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 ইনকলাব জিলাব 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 বকবা সবচেয়ে বেশি কবিদস্ত করা না চলিব না চলিব না চলিব মানবাধিকারকে কবিদস্ত করা না চলিব না চলিব না চলিব আওয়াজ দাও যে যোৱা কেইদিনমান আগত শিলাদিত্য নিজিনা যে পাগল পাগল আহি মহানবীৰ সত্ৰক লৈ যি বাগবৰ সমষ্টিৰ মানুহক তেওঁ বাংলাদেশী বুলি আখ্যা দিছে আৰু সন্মানীয় বিধায়ক শৰ্মা আলী মহোদয়ক যিধৰণে তেওঁ তুচ্ছ তাচ্ছিল্য কৰিছে আজি শৰ্মা আলী বিধায়কগৰাকীৰ বিষয়ে আমি বাগবৰ সমষ্টিৰ মানুহ সকলো উৎফুল্লিত আৰু জানো তেওঁৰ যি কৰ্মদক্ষতা আৰু কৰ্মদক্ষতাৰ ফলত তেওঁ আজি বহুত দূৰে আগবাঢ়ি গৈ আছে সদায় শিলাদিত্য দেৱক আমি আপোনালোকৰ জৰিয়তে সুকীয়াই দিব খুজিছোঁ যে তেওঁ যিধৰণে মন্তব্য কৰিছে বাগবৰ সমষ্টিৰ মানুহ বাংলাদেশী মানুহ তেওঁৰ হয়তো ডাটা লাগিছে নাই আমি টিভিৰ পত্ৰত চাইছোঁ তেওঁ সেইকাৰণে যোৱা বিধানসভা নিৰ্বাচনত বিজেপিৰ পৰা তেওঁক জনীয়া বিজেপিৰ পৰা তেওঁক হোজাই সমষ্টিৰ পৰা টিকেট প্ৰদান কৰা নাছিলে তেওঁ সেইকাৰণে আজি পাগলৰ হৈ পাগলৰ নিচিনা তেওঁ ঘূৰি আছে বিজেপিক তৈলমৰ্দন কৰি আছে আমি সকলোৱে জানো শিলাদিত্য এজন বাংলাদেশী মানুহ শিলাদিত্য কোনো দাদা লিখিছে নাই আমাৰ বাগবৰ সমষ্টিৰ প্ৰতিজন মানুহৰে 1971 চনৰ দাদা লিখিছে আছে আমি বাগবৰ সমষ্টিৰ মানুহ হয় গোটেই ভাৰতবৰ্ষত থকা গোটেই অসমত থকা আমি মিয়া সম্প্ৰদায়ৰ মানুহখিনি আমি ভাৰতীয় নাগৰিক আৰু আমি বীৰদৰ্পে ক'ব খুজিছোঁ যে শিলাদিত্য যেনেকুৱা পাগলৰ ধৰণে প্ৰলাপ বকিছে যে বাগবৰ সমষ্টিৰ মানুহ সত্ৰ ইয়াৰ পৰা উচ্ছেদ কৰিছে আমি সত্ৰ কেতিয়াও উচ্ছেদ কৰা নাই বিভিন্ন সময়ত আপোনালোকৰ চেনেলৰ জৰিয়তে হওক বা বিভিন্ন চেনেলৰ জৰিয়তে হওক সৰজমন তদন্ত কৰিছে বাগবৰ সমষ্টিত স্থাপন হোৱা আমাৰ শ্ৰী শ্ৰী শংকৰদেৱ আটাগুৰিয়ে স্থাপন কৰা সত্ৰখন ব্ৰহ্মপুত্ৰ নদীত বিলীন হৈ গৈছে যিখিনি ঠাইত আজি বিলীন হৈ গৈছে আমি সেইখিনি ঠাইত যাব পৰা নাই গতিকে সত্ৰখনে যোৱা নাই সত্ৰৰ আশে পাশে থকা বাগবৰ সমষ্টিৰ 80% মাটি ব্ৰহ্মপুত্ৰ নদীত খহাই গৈছে আজি তেওঁ আজি ৰাজনীতি গ্ৰহণ হ'বৰ কাৰণে আমাক মিয়া বাংলাদেশী সচাবলৈ যি অহৰহ চেষ্টা কৰিছে আমি তেওঁক আপোনালোকৰ জৰিয়তে ধিক্কাৰ দিছোঁ আৰু গৰিহণা জনাইছোঁ খুচিয়াৰ শিলাদিত্য দেৱ আজি তিনিদিনমান আগত মহানবীৰ সত্ৰত শিলাদিত্য দেৱ তেওঁ হোজাই সমষ্টিৰ প্ৰাক্তন বিধায়ক তেওঁ আমাৰ মহানবীৰ সত্ৰত কেনেকৈ আহিছে আমি গম পাইছোঁ যে নিমন্ত্ৰণ কৰি অনা হৈছে আচ্ছা নিমন্ত্ৰণ কৰি আনক তেওঁক আমি সেইটোলৈ আমি হেৰি নকৰোঁ কিন্তু আজি মহানবীৰ সত্ৰলৈ যিটো ৰাজনীতি কৰিবলৈ তেওঁ আৰম্ভ কৰিছে আজি মহানবীৰ সত্ৰৰ সত্ৰাধিকাৰ পৰিয়ালৰ ঘৰত আহি তেওঁলোকে ওচৰে পাঁজৰে থিয় হৈ আছে কিন্তু মহানবীৰ সত্ৰৰ ধ্বংস কৰাৰ মূল লায়ক শ্বেৰমান আলী আহমেদৰ কথা কৈছে বিধায়ক সেই সময়ত তেওঁ বিধায়ক হ'ব পাৰে গৰাখনৰ কাৰণে তেওঁতো আৰু দায়ী নহয় গৰাখনে সত্ৰখন উঠি গ'ল কি ধৰণে ইতিহাস আছে এই বিষয়লৈ বিগত দিনত বহুত আন্দোলন হৈছে সত্ৰ উচ্ছেদ হোৱা নাই 100% কথা তেওঁলোকেও কৈছে কিন্তু হঠাৎ কৰি তিনিদিনমান আগত অপূৰ্ব অধিকাৰীহঁতৰ ঘৰত বা আমাৰ মহানবীৰ সত্ৰত চন্তাপাৰাত আহি শিলাদিত্যৰ নিচিনা এজন সাম্প্ৰদায়িক মানুহক আনি যি ধৰণৰ ৰাজনীতি আকৌ হিন্দু মুছলমানৰ মাজত যিটো সংঘৰ্ষ যাতে আকৌ সৃষ্টি হয় সেনেকুৱা মত দিয়াৰ কাৰণে আমি মহানবীৰবাসী বহুত মৰ্মাহত হৈছোঁ লেতেৰা ৰাজনীতি আমাৰ সত্ৰ অধিকাৰ পৰিয়ালৰ পৰা আৰম্ভ হ'ব নালাগিছিল কাৰণ আমি এতিয়াও আমাৰ সত্ৰখন আমাৰ বুকুৰ আপোন মহানবীৰ সত্ৰৰ কথা ক'লে এতিয়াও আমাৰ চকুৰ পানী ওলায় কিন্তু সেই সত্ৰলৈ বাৰে বাৰে তেওঁলোকে ৰাজনীতি কৰি আমাৰ মহানবীৰবাসীৰ লগতে বাগবৰ সমষ্টিৰ মানুহক তেওঁলোকে অপমান অপদস্থ কৰি জনমানসত সেৱ প্ৰতিপন্ন কৰিবলৈ আৰম্ভ কৰিছে গতিকে আজি চাওক মানুহ নিজে নিজে ওলাই আহিছে ইয়াৰ প্ৰতিবাদ কৰিবলৈ ইয়াৰ মূলতে আমাৰ আমি দায়ী কৰিব লাগিব আমাৰ যুৱক মহানবীৰৰ জন্ম হোৱা যুৱক অপূৰ্ব অধিকাৰী তেখেতসকলে এনেকুৱা ধৰণৰ ৰাজনীতি কৰি ব্যক্তিগত মুনাফা আদায় কৰাৰ কাৰণে যদি চেষ্টা কৰিছে আমি দুখ পাইছোঁ।